সংকটে পোশাক তোমার ভয়ে কম্পিত পাতাওয়ার বাহুকে উন্মোচিত ভীমর গর্ব শূন্য করা পাণ্ডবর পক্ষে লোপ করা তোমার সকলোকো লগে লগে আঁতৰাব লাগিব নহ'লে হয়তো আজি মোৰ পৰম ভাগ্য দেখোন নাৰায়ণৰ আগতে ওলালোহি প্ৰণাম নাৰায়ণ মামা তোমাৰ কথাকে ভাবিছিলোঁ কুৰুক্ষেত্ৰৰ ভাৱেৰে মোৰ কথা ভাবিছিলানে কুৰুক্ষেত্ৰ ভাৱৰ মাজতে যদুপতি মাজতে তেন্তে আমাৰো চাউল মুকলি কিয় মামা অতদিনে ডাঙৰ ডাঙৰ গণক্ষেত্ৰবোৰ গণনা কৰি আছিলা দেখিয়ে আমি চকুত নপৰিছিলোঁ সেইবোৰ শেষ কৰি যদুপতিয়ে যেতিয়া সৰু সুৰা তৰাৰ লেখত ধৰিলাহি আমিতো পপীয়া তৰা আমাক সহাবাই মামা তুমি বৰ চতুৰ সকলোখিনি যদুপতিৰ পৰাই ধাৰ কৰা বাৰু মামা এটা কথা কথা ক'বানে অন্তৰ্যামী ভগৱানে নকলেও জানিব বাৰু কোৱাচোন তুমি এই কুৰুক্ষেত্ৰ যুদ্ধতে কাৰ পৰাজয় হ'লে ভাল পোৱা পৰাজয় হ'বলৈ আৰু বাকী নাই যদুপতি এতিয়া ভাল পাইছো নে বেয়া পাইছো সেয়া যদুপতিয়ে নিজে জানেই কৌৰৱৰ আশ্ৰয়ত থাকি দুৰ্যোধনৰ ইমান বিশ্বাসভাজন হৈ বিশ্বাসঘাতকী হ'লা কিয় তাৰ উত্তৰো আজি নাৰায়ণক দিব লাগিবনে তুমি আৰু তুমি মই যদুপতি ভাগিন ভাগিন বুলি মুখৰ অমৃতেৰে বোলাই অন্তৰৰ চিৰ সঞ্চিত হলাহল বিষ হোৱাতকৈ সমুখ সমৰত অখি ধাৰণ কৰি শত্ৰুতা আচৰণ কৰা অনেক কোনে শ্ৰেয় মামা যদুপতি ক্ৰোধন্ধ মানুহ মই এই প্ৰতাৰণা প্ৰবঞ্চনা ক্ষমাৰ অযোগ্য বুলি ময়ো জানো কিন্তু পূৰ্ণ ব্ৰহ্ম নাৰায়ণৰ কপট নিষ্ঠাতকৈও মোৰ আচৰণ বেছি দূষণীয়নে ভুল বুজিছা মামা সদায় ভুল কৰি কৰি জীৱনটো ভুলতেই অভ্যস্ত হ'ল এতিয়া আৰু শেষ বছৰ সেই শেষ বতৰত সেই ভুল নাভাগে নাৰায়ণ তোমাৰ দুখতেই আজি কৌৰৱ ধ্বংস হ'ল স্বৰ্ণ লংকা চাই কৰিছিল ৰাজ ভ্ৰাতা বিভীষণে আৰু স্বৰ্ণময় ভাৰত ভূমি শ্মশানত পৰিণত কৰিলা ৰাজ মাতুলি তুমি সকলোৱে হে মাধৱ মোৰ ধন্যবাদ কৰিব নুবুজিলো মামা অতি সহজ পৰ পদক্ষেপে শকুনিৰ দুৰ্যোধনৰ কন্যৰে পালিত দৰিদ্ৰ শকুনিৰ প্ৰবঞ্চক প্ৰতাৰক ৰাজদ্ৰোহী শকুনিৰ মূৰৰ ওপৰত ভাৰত যুদ্ধৰ সকলো দুখ সকলো কলংক জাপি দি গতিৰ গতি জগতৰ প্ৰতি ভগৱান কৃষ্ণই যেতিয়া দুখৰ হাত কাঢ়িব পাৰিছে সেই শকুনি সামান্য শকুনি নহয় তাৰ জীৱন ধন্য তাৰ জনম ধন্য আৰু সেই
জীৱনৰ গৰাকী তুমি যদুপতি মোৰ ধন্যবাদ কৰিব গহম মা তোমাৰ উদ্দেশ্য আৰু আমাৰ উদ্দেশ্য একে নহয় তোমাৰ উদ্দেশ্য প্ৰতিশোধ ধ্বংস আৰু মই যদা যদা হি ধৰ্মস্য গ্লানিৰ্ভৱতি ভাৰত অভ্যুত্থানম অধৰ্মস্য তদাত্মানম সৃজন্যহম পরিত্রাণায় সাধুনাম বিনাশায় চ দুষ্কৃতম ধর্ম সংস্থাপনায় সম্ভবামি যুগে যুগে হস্তিনাপুৰত আদি পতিহীনা অবলাৰ পিতৃহীনা পুত্ৰ কন্যাৰ তৰুণ বিনৰি শুনিব নালাগিল সেইফালে দূৰ দূৰ যুদ্ধ লাগিছে আৰু তুমি ইয়াত প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিছা নহয় জানো নিজৰ দায়িত্ব বুজে শুনি সন্তোষ পালো ভীমৰ যুদ্ধ এই যুদ্ধ ক্ষেত্ৰত কুৰুসেনাক এফালৰ পৰা পিহি আছে তুমি ইয়াত কিয় তোমাক বিচাৰি মোৰ কোনো আৱশ্যক নাই যোৱা যুদ্ধ কৰা আমাৰ জয় অনিবাৰ্য মই ইয়াতে ভীমৰ বাবে অপেক্ষা কৰিম কিন্তু সেনাপতিক নেদেখি আমাৰ সৈন্য গৌৰৱৰ সেনাপতি মই মোৰ আদেশ যোৱা যুদ্ধ কৰা আৰু যদি আদেশ পালন নকৰো তেতিয়া গুৰুপতিৰ মামা বুলি নকৰিম ক্ষমা তোৰ ক্ষেত্ৰত পুৰুষৰ স্থান নাই জানো যোৱা যুদ্ধ কৰা শৈল ভাৰত যুদ্ধৰ অৱসান হওঁ হওঁ ৰথী দল মহাৰথী দল অক্ষয়িনী সেনা নিপাত হল এই শকুনিক কোনেও উন্মাদগ্ৰত অৱস্থাত ৰঙা চকু দেখুৱাই কথা কবলৈ সাহস কৰা নাছিল শুনা কল্য আজি তুমি যি কুৰুক্ষেত্ৰৰ চতুৰ্থ সেনাপতি হৈ নিজেই নিজৰ প্ৰভুত্ব বিস্তাৰ কৰিছা জানা কোনে এই কুৰুক্ষেত্ৰখনৰ আহ্বান কৰিছিল এই শকুনিয়ে আৰু তাৰ পৰিসমাপ্তিও ঘটাব এই শকুনিয়ে তোমাৰ উদ্দেশ্য মোৰ উদ্দেশ্য জানিব বিচাৰিছা কিয় মৃতদেহৰ চিতাৰ ওপৰত মোৰ অপহাস্য শুনা নাছিলা পাশা খেলত পিতৃৰ
অস্থিরে নির্মিত পাকটি দেখি বুঝিব নোৱাৰি না মোৰ উদ্দেশ্য জানিব খুজিছা অকল্য পাৰত নিয়তিৰ ঘেৰি বাজি উঠিল তুমি আগবাঢ়া মামা সহদেৱে মোকেই বিচাৰি ফুৰিছে বিদায় দুৰ্যোধন যি ককুলিৰ নিৰান্নব্বৈটা ভক্তি আৰু অন্ধকার কারাগারত তিল তিল করে হত্যা করেছিলি সেই সকলেও আজি তোর নিরান্নব্বইটা ভক্তি কাল চক্রাত পেরাই অন্ধ ধৃতরাষ্ট্রের বুকুত এক কংসিতা জ্বলাই তোর প্রতিজ্ঞা করে করে পালন করিত মামা মামা সহদেৱ কি অক্ষয় উঠিলা যে পূজা শেষ কৰি তোমালৈকে অপেক্ষা কৰিছিলো সহদেৱ আজি উপযুক্ত সময়তেই আহিছা সহদেৱ আজি কুৰুকুলৰ মন্ত্ৰণাদাতা দুৰ্যোধনৰ মাতুল ভাৰতৰ ধূমকেতু মানৱ জন্মৰ পহেলিকা শকুনিৰ শেষ নিশ্বাসত ভাৰত যুদ্ধৰ সামৰণি পৰক সেই বুলি আত্মসমৰ্পণ নকৰো অতি হিংসাপৰায়ণ ক্ষত্ৰিয় ময়ো অখি চলাব জানো লোমস্ত পিতা পিতা জন্মদাতা মোৰ সত্তৰ শুনিতে ৰামলি জীৱনৰ ৰঙা জবা পাহি আজি তোমাৰ পাদ পদ্মত উৎসৰ্গা কৰিলো লোৱা অস্ত্ৰ লোৱা এই একবার কৌরবর ভাগ্য বিধাতা মৃত্যুর আগতে শিরচ্ছেদ করার আগতে খুশামাল ভারত ভূমিক খেত বাড়ার কারণে
সহদেব, ভারত ভূমি কারো খুশ শ্যামল কৰি ৰখা নাই শকুনিয়ে। সীতাক নিশাইতে পরিণত করেছ। কৌরবক আৰু কৌরব কৰি ৰখা নাই, সিহঁতৰ গৌৰৱ ধূলিৰ লগত মিলাই দিছ। দুৰ্যোধনক আৰু ৰজা কৰি ৰখা নাই, পথৰ ভিক্ষাৰী কৰি বুকু ভাঙি ভাঙি কান্দিবলৈ এৰি দিছো ভাৰতৰ শ্মশান ঘাটত। নির্যাতন ধৃতরাষ্ট্র গান্ধারে মিথ্যাদ্রোহী, সতীদ্রোহী, তার পুরস্কার তোর গ্রহণ কর। যে কখনই ৯৯টা রাজভক্তক মৃত্যুদণ্ড দিব পাৰে, সেই কখনই মৃত্যু গ্রহণ করিবও জানে কদে। মোৰ মৃত্যু নহয়, আজি মই মুক্তি লোৱা, অস্ত্ৰ লোৱা।